হাই নমস্কাৰ ৱেলকাম টু ধননীতি ইভেণ্ট মই বহুতখিনি ইণ্টাৰভিউ লোৱা হৈছে কিন্তু আজি বাইকৰ ইণ্টাৰভিউ নহয় ইণ্টাৰভিউ মানে ৰিভিউ মাৰিম আজি যিকি নহওক আৰু আপোনালোকৰ ওচৰত মই ৰিভিউটো দেখাবলৈ চেষ্টা কৰিম মানে কিমান কেনেকৈ ৰয়েল এনফিল্ড ব্লেক কালাৰৰ ষ্টিল ক্লাছিক 500 মানে 500cc চ' কিমান মাইলেজ যায় ক'ৰ পৰা লোৱা হৈছে এইটো আপোনালোকক সম্পূৰ্ণ ডিটেইলছ জনাবলৈ চেষ্টা কৰিম আৰু চাই থাকক আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ মাইলেজ 25 মানে যায় আৰু তো বঙাইগাঁৱৰ পৰা লৈছে স্বস্তিক অটোমোবাইলৰ দোকানখনৰ নাম আশা কৰিছোঁ আপোনালোকৰ এই ভিডিঅ' সম্পূৰ্ণ চাই ভাল লাগিলে যদি এই ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নপাহৰিব দেই বাই বাই আজিলৈ থেংক ইউ নিমৰাচং আকৌ লগ পাম পুনৰ এটা ভিডিঅ'ত